ফাৰ্টিলিটি পিৰিয়ডটো ভীষণ ইম্পৰ্টেণ্ট কাপলছ, যিখিনি কাপলছ একেলগে নাথাকে জব ৰিলেটেড ইছ্যুজৰ কাৰণে, আৰু মাহেকত মাত্ৰ এবাৰ বা দুবাৰহে লগ পায়। ছ' তেনেকুৱা কাপলখিনিয়ে ফাৰ্টিলিটি পিৰিয়ডটো কেলকুলেট কৰি সেইখিনি সময়ত প্ৰেগনেঞ্চি প্লেনটো কৰিব পাৰে। এগৰাকী নাৰীৰ জীৱনত মাতৃ সুখেই সৰ্বশ্ৰেষ্ঠ সুখ। আপুনি বাৰু এই সুখৰ পৰা বঞ্চিত হৈছে নেকি? কাৰ কেতিয়া মেনোপজ হ'ব সেইটো পৰা জেনেটিক্সত যায়। ছ' আমাৰ যোনটো ইণ্ডিয়াৰ এভাৰেজ ৰেটটো হ'ল 51 ইয়াৰ্ছ। সন্তান নোহোৱাৰ বাবে আপুনি হতাশাত ভুগিছে নেকি? বিবাহৰ বহু বছৰ পিছতো আপুনি সন্তান প্ৰাপ্তিৰ পৰা বঞ্চিত হৈছে নেকি? এতিয়া নেক্সট কুৱেশ্যনটো হ'ল, যাৰ মাহেকীয়া চাইকেলটো ৰেগুলাৰ নহয় সেইসকল মহিলাই কেনেকৈ কেলকুলেট কৰিব? ছ' তিনি মাহৰ আপোনালোকে এটা কেলেণ্ডাৰ ৰাখিব, তাৰে এভাৰেজটো ওলাই পেলাই তাৰ পৰা মাইনাছ 14 ডেজ কৰি পেলাই আপুনি নিজৰ ফাৰ্টিলিটি পিৰিয়ডটো কেলকুলেট কৰিব পাৰে। আপুনি যদি সন্তান লাভ কৰিব বিচাৰে তেন্তে নতুন প্ৰযুক্তিবিদ্যা অৰ্থাৎ IVF পদ্ধতিৰ যোগেদি মাতৃত্বৰ সুখ লাভ কৰিব পাৰিব। তেনেহ'লে দেৰি কিহৰ, পলম নকৰি আজিয়েই যোগাযোগ কৰক জেনিতভা IVF চেণ্টাৰৰ বিশেষজ্ঞা ডক্টৰ অৰ্পিতা শৰ্মাক। 15 ছেপ্টেম্বৰ বৃহস্পতিবাৰে হোজাইত লগ পাব ডক্টৰ অৰ্পিতা শৰ্মাক। ডক্টৰ অৰ্পিতা শৰ্মাক লগ পাবৰ বাবে যোগাযোগ কৰক 8811053000 নম্বৰত। সময় পুৱা 9 বজাৰ পৰা সন্ধিয়া 6 বজালৈ।